মই বিশেষ নকওঁ সভাখন আৰম্ভ কৰি মই অসমৰ সন্মানীয় মুখ্য শৰ্মা ডাঙৰীয়াৰ বক্তব্যৰ আগত দুআষাৰ ৰাভা আচম স্বায়ত্তশিত পৰিষদৰ মুখ্য শ্ৰীযুত টংকেশ্বৰ ৰাভা ডাঙৰীয়াক দুআষাৰ ক'বৰ কাৰণে অনুৰোধ জনাইছোঁ ভোটা ৰাইজে গোৱালপাৰাবাসী ৰাইজে জিলা পৰিষদ গঠন কৰা জোখেৰে আমাক আটাইকেইটা আমাৰ প্ৰাৰ্থীক এন ডি আৰ প্ৰাৰ্থীক আপোনালোকে নিশ্চয় মৰম কৰিব আশীৰ্বাদ দিব আৰু যযুক্ত কৰি অসমখন আগুৱাই যেনেধৰণে গৈ আছে একেই ধৰণৰ সংগ্ৰহ সমিতিৰ বিষয়ক কৰ্মকৰ্তাসকল অসম গণ পৰিষদৰ কৰ্মকৰ্তা বিষয়ক কৰ্মকৰ্তাসকল সকলোকে মই আদৰণি আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ পুনৰবাৰ আমাক অনুৰোধ জনাইছোঁ তাৰ আগতে এখন ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা গোৱালপাৰা জিলাৰ তৰফৰ পৰা ফুলন গামোচাৰে তেখেতক আদৰণি জনাব বিচাৰিছোঁ ধন্যবাদ কি খবৰ খবৰ ভাল গৰম আজি বেছি আছে নেকি অকণমান এইকেইদিন বতাহ বৰষুণে আছিলে হয়নে নহয় বিহু খালেনে নাই বিহু ভালে ভালে গ'ল ৰাভা আশ্ৰঙৰ ইলেকশ্যনো ভালে ভালে গ'ল আমি জিকিলোঁ নে নাই ৰাভা আশ্ৰঙত জিকিলোঁ নে নাই ভাল কৰি কওক জিকিলোঁ সকলো ফূৰ্তিত আছে আমি জিলা পৰিষদতো দুজন আনকণ্টেষ্ট গ'লো আঞ্চলিক পঞ্চায়তত ওঠৰ গৰাকী আমি আনকনটেষ্ট গ'লো গতিকে খবৰ ভালেই হয়নে নহয় গতিকে মোৰ লগত একেলগে ক'ব ভাৰত মাতা কি ভাৰত বহুত বহুত ধন্যবাদ আজিৰ আমাৰ সভাত আমাৰ মাজত উপস্থিত থকা গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ শ্ৰীমতী বিজুলী কলিতা মেধি ডাঙৰীয়ানী গোৱালপাৰা জিলা ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি দীপাংকৰ নাথ ডাঙৰীয়া ৰাভা আচং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া সদস্য টংকেশ্বৰ ৰাভা ডাঙৰীয়া অধ্যক্ষ চানাৰাম ৰাভা ডাঙৰীয়া উপাধ্যক্ষ অলকা ৰাভা ডাঙৰীয়ানী আমাৰ নৱ কুমাৰ বৈশ্য ডাঙৰীয়া এ জি পিৰ সভাপতি জিতেন দাস ডাঙৰীয়া তিনামণি দৈমাৰী ডাঙৰীয়ানী ডক্টৰ প্ৰকাশ কাশ্যপ ডাঙৰীয়া ভিগু ৰঞ্জন ৰাভা ডাঙৰীয়া মনোজ ৰাভা ডাঙৰীয়া চৰণ বসুমতাৰী ডাঙৰীয়া দীপক ৰাভা ডাঙৰীয়া দীপক নাথ ডাঙৰীয়াকে আদি কৰি মঞ্চত উপবিষ্ট বিশিষ্ট ব্যক্তিসকল আই মাতৃসকল আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল আপোনালোকে সকলোৱে গম পায় যে পাকিস্তানৰ সন্তাসবাদীয়ে আমাৰ কাশ্মীৰৰ পেহেলগামত নিৰ্দোষী লোকক নিশংসভাৱে হত্যা কৰিলে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছে আমাক সকলোকে জানিবলৈ দিছে যে পৃথিৱীৰ যিকোনতে এই হত্যাকাৰীসকল লুকাই নাথক কিয় তাতেই ভাৰতৰ সেনাবাহিনীয়ে গৈ পেলাই তেওঁলোকৰ বিচাৰ কৰিব লাগেনে নাই আৰু আমি নাজানো কিন্তু যদি ভাৰত আৰু পাকিস্তানৰ মাজত যুদ্ধ হয় মোদী ডাঙৰীয়াই যদি ভাৰতৰ কাৰণে যুঁজ দিয়ে আমি সকলো মোদী ডাঙৰীয়াৰ লগত থাকিম নে নাই থাক নে নাই আমি সকলো অসমীয়া সকলো অসমবাসী আমি মোদী ডাঙৰীয়াক বিশ্বাস দিছো যে প্ৰতিগৰাকী অসমীয়া প্ৰতিগৰাকী অসমবাসী নৰেন্দ্ৰ মোদীৰ লগত থিয় হৈ থাকিব ভাৰতৰ সেনা বাহিনীৰ লগত থিয় হৈ থাকিব শ্ৰদ্ধা ৰাইজ অহা এমাহ পোন্ধৰ দিন দুমাহ ভাৰতৰ কাৰণে পৰীক্ষা হ'ব আৰু আমি ভাৰত মাতৃক বিজয়ৰ তিলক পিন্ধাব লাগিব পঞ্চায়তত বিজেপি বিধানসভাত বিজেপি কিন্তু যেতিয়া আমি যুদ্ধ হ'ব তাত আমি ভাৰতীয় তাত আমি অসমবাসী অসমীয়া সকলো আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ লগত থিয় হৈ থাকিব লাগিব আৰু আমি মোদী ডাঙৰীয়াক আৰু ভাৰতৰ সেনাবাহিনী যাতে বিজয়ী হয় তাৰ বাবে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব লাগিব আৰু নিজেও যি ধৰণে পাৰোঁ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক সহযোগিতাৰ কাৰণে আমি সাজু হৈ থাকিব লাগিব আমি থাকিম নে নাই সকলো মোদী ডাঙৰীয়াৰ লগত পিছফালে থাকিম নহয় সকলো শেষত পুনৰ এবাৰ ৰাভা হাছন নিৰ্বাচনত আপোনালোকে ৰাভা যৌথ সংগ্ৰাম সমিতি আৰু বিজেপি দলক যি অভূতপূৰ্ব সমৰ্থনেৰে বিজয়ী কৰিলে তাৰ বাবে মই আপোনালোকক ধন্যবাদ জনাইছোঁ ৰাভাছঙৰ ইলেকশ্যনত এইবাৰ অসমীয়া ভাষী বঙালীভাষী হিন্দীভাষী গোৰ্খা ভাষী গাৰু ৰাভা হাজং বড়ো সকলোৱে একেলগে ভোটদান কৰিলে ক'তো কোনো গণ্ডগোল নহ'ল আৰু টংকেশ্বৰ ৰাভা ডাঙৰীয়া পুনৰ মুখ্য কাৰ্যবাহী সদস্যৰ শপত গ্ৰহণ কৰিলে অলপ আগতে মই যেতিয়া হেলিকপ্টাৰৰ পৰা নামিলোঁ তেতিয়া মোক টংকেশ্বৰ ৰাভাই মোক কৈছিলে যে যোৱা বছৰ এই দিনটোতে মই এইখন ফিল্ডতে একে সময়তে ৰংজুলিলৈ আহিছিলোঁ যোৱা বছৰ লোকসভা ইলেকশ্যনৰ সময়ত অৰ্থাৎ আজি এবছৰ পিছত আপোনালোকৰ মাজত এই স্থানতে আপোনালোকক লগ পাইছোঁ বহাগ বিহুৰ শুভেচ্ছা জনাইছোঁ শ্ৰদ্ধাৰ ৰাইজ টংকেশ্বৰ ৰাভা ডাঙৰীয়াই তেওঁৰ ভাষণত গোৱালপাৰা জিলাৰ পৰিৱেশৰ ওপৰত গোৱালপাৰা জিলাৰ পৰিস্থিতিৰ ওপৰত আপোনালোকক বাখ্যা দাঙি ধৰিছে আৰু আপোনালোকে নিজেও সকলো কথা বুজি পায় গোৱালপাৰা জিলা আন জিলাৰ দৰে নহয় ই এখন সংবেদনশীল জিলা আৰু গোৱালপাৰা জিলাত আমি সদায় এক চিন্তা আৰু শংকাৰ মাজেৰে বাস কৰিব লাগে যেতিয়াৰ পৰা বিজেপি চৰকাৰ অসমত আহিছে তেতিয়াৰ পৰা গোৱালপাৰা জিলাত আমাৰ খিলঞ্জীয়া থলুৱা আমাৰ ভাৰতীয় এই লোকসকলে আজি নিৰাপদো অনুভৱ কৰিছে আৰু মই দেখা পাইছোঁ সভাই সমিতি আহিলে আগত কৰি আমাৰ মানুহখিনি এতিয়া বহুতখিনি ফূৰ্তিত থাকে যিবিলাক আগতে বেয়া ঘটনা হৈছিল বেয়া কাম হৈছিলে আজিকালি বহুত পৰিমাণে কমিছে জাতি জনগোষ্ঠী জনজাতীয় অজনজাতীয় সকলো লোক আজি মিলা প্ৰীতিৰে বাস কৰিছে বিজেপি দল অহাৰ কাৰণে আজি আমাৰ লোকসকলে আমাৰ মানুহে নিজকে নিৰাপদ অনুভৱ কৰে নহ'লে ধুবুৰী গোৱালপাৰা মানকাচাৰ আমাৰ মানুহসকলে সদায়েই নিৰাপত্তাহীনতাত ভোগ কৰি আছিলে এই বছৰটো আমাৰ কাৰণে গুৰুত্বপূৰ্ণ বছৰ এতিয়াতো বহাগ মাহ আমি পঞ্চায়তত ভোট দিম পঞ্চায়তৰ ইলেকশ্যন কোন তাৰিখে কোন তাৰিখে সাত তাৰিখে বহাগ গৈ পেলাই যেতিয়া চ'ত মাহ পাব চ'ত মাহত আমি বিধানসভা ইলেকশ্যনৰ কাৰণে ভোট দিব লাগিব তাৰমানে এই অসমীয়া বছৰটো আমাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ বছৰ পঞ্চায়তদি আৰম্ভ হৈছে বিধানসভাদি শেষ হ'ব এই বছৰটো আমাৰ মানুহ আমি একেলগে থাকিব লাগিব ৰাজনৈতিকভাৱে শক্তিশালী হৈ থাকিব লাগিব আৰু অলপো যদি আমি ভুল কৰোঁ আমি আকৌ সেই কংগ্ৰেছৰ দিনবিলাকলৈকে ঘূৰি যাব লাগিব কংগ্ৰেছৰ দিনত গোৱালপাৰা ধুবুৰী চাউথ চালমাৰা আমাৰ মানুহৰ কষ্ট আমি নিজে দেখা পাইছিলোঁ কংগ্ৰেছৰ দিনত প্ৰতিটো দিনেই বন্দুক প্ৰতিটো দিনে বোমা বিস্ফোৰণ আৰু চাৰিওফালে অশান্তি আৰু অমংগল আজি ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনৰ দিনত অসমীয়া মানুহ জনজাতীয় মানুহ আজি আমি একেখন মঞ্চত থিয় হৈছোঁ